নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 42 হয় আজিৰ এই ডে 42ত আমি শিকিবলৈ যত্ন কৰিম হ্যাভৰ বিভিন্ন ইউজৰ বিষয়ে আমি বিভিন্ন বাক্যত হ্যাভ কেনেদৰে ইউজ কৰিব পাৰো এই সকলোখিনিৰ কথাৰ বিষয়ে জানিম আজিৰ এই ভিডিঅ'টোত গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু প্ৰত্যেকটো কনসেপ্ট বুজিলৈ আপোনালোকৰ ডেইলি লাইফত বা বিভিন্ন বাক্যৰ মাজত ইয়াক ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো আহক এটা টপিকবোৰ ডিসকাস কৰো আমি হ্যাভ ব্যৱহাৰ কৰা প্ৰথম কাৰণটো হল ষ্টেট অফ পজিশনৰ কাৰণে আমি হ্যাভ ব্যৱহাৰ কৰিব পাৰো আমি ষ্টেট অফ পজিশন কোনবিলাক কওঁ যিবিলাক বাক্য আপোনাৰ ওচৰত কিবা এটা আছে বুলি ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত আমি ষ্টেট অফ পজিশনৰ বাক্য ব্যৱহাৰ কৰো আমি প্ৰেজেন্টত হ্যাভ বা হ্যাজ ব্যৱহাৰ কৰিম পাষ্টত হ্যাড ব্যৱহাৰ কৰিব লাগে সো ফাৰ্স্ট সেন্টেন্স আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক ফাৰ্স্ট সেন্টেন্সত চাওক কি কৈছে I have a car মানে মোৰ এখন গাড়ী আছে বুলি ক'বলৈ যাওঁতে মই ক'লো I have a car মোৰ এখন গাড়ী আছে যদি আমি পাষ্টত ক'বলৈ যাওঁ তেতিয়া আমি ক'ম I had a car ঠিক তেনে ধৰণে আমি নেক্সট এটা এক্সাম্পল লৈছো নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে I have a house in Delhi মোৰ দিল্লীত এটা ঘৰ আছে যদি মই পাষ্টত ক'ব লগা হয় তেতিয়া মই ক'ম I had a house in Delhi যদি মই তাইৰ আছে বুলি ক'ব লগা হয় বা তেখেতৰ আছে বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি এই হ্যাভৰ পৰিৱৰ্তে আমি প্ৰেজেন্টত has ব্যৱহাৰ কৰিব লাগিব আমি ক'ম he has a car he has a house in Delhi he has a house in Guwahati he has a dog তাৰ এটা কুকুৰ আছে এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো এই বাক্যবোৰত যদি আমি নেগেটিভ কৰিবলৈ যোৱা হয় তেনে ক্ষেত্ৰত আমি প্ৰেজেন্টত do not বা doesn't আমি ব্যৱহাৰ কৰিব লগা হয় প্ৰেজেন্টত do not বা doesn't আমি ব্যৱহাৰ কৰিম আৰু যদি আমি পাষ্টত ক'ব লগা হয় তেতিয়া আমি ব্যৱহাৰ কৰিম didn't have ঠিক তেনে এই বাক্যটো মই যদি কওঁ এটা বাক্য আমি এক্সাম্পল ল'ব পাৰো যে he had a car তাৰ এখন গাড়ী আছে এই বাক্যটো যদি মই ক'ব লগা হয় তাৰ এখন গাড়ী নাই বুলি তেতিয়া আমি এই বাক্যটো পাষ্টত কৈছো পাষ্টত কোতে আমি ব্যৱহাৰ কৰিম নেগেটিভৰ কাৰণে didn't সো তেতিয়া আমি কি কম he didn't তেতিয়া আমি এই had to have কৰি দিব লাগিব তেতিয়া আমি ক'ব লাগিব he didn't have a car তাৰ এখন গাড়ী নাই ঠিক তেনে ধৰণে he didn't have a house in Delhi তাৰ এটা দিল্লীত ঘৰ নাছিল এটা সব এই বাক্যবোৰত আমি যে কেৱল এনে ধৰণে একেবাৰে বেসিক লেভেলতে কওঁ এনে নহয় আমি কেতিয়াবা এনেকুৱা কিছুমান বাক্য ক'ব লগা হয় তাৰ 2 বছৰ ধৰি দিল্লীত এটা ঘৰ আছে বা তাৰ 2 বছৰ ধৰি এটা দিল্লীত ঘৰ আছে সাগে আমি কিছুমান ক্ষেত্ৰত মডেল ভাৰ্ব ইউজ কৰিব লগা হয় যেতিয়া আমি এনে ধৰণে মডেল ভাৰ্ব বা আমি 2 বছৰ ধৰি আছে বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো সদায় প্ৰেজেন্ট পাৰফেক্টত ক'ব লাগে আমি ক'ব লাগে he has had a house এনে ধৰণে আমি ক'ব লাগিব he has had a house in Delhi for 2 years 2 বছৰ ধৰি তাত দিল্লীত এটা ঘৰ আছে সাগে ঠিক তেনে ধৰণে এই বাক্যটো যদি মই ক'ব লগা হয় তাৰ এটা ঘৰ আছে সাগে বুলি ক'বলৈ যাওঁতে মই কি ক'ম he may ব্যৱহাৰ কৰিম আমি মডেল ভাৰ্বো ব্যৱহাৰ কৰিব পাৰো he may have a house আপোনালোকে হয়তো নিশ্চয় স্ক্ৰিনত দেখি গৈছে he may have a house তাৰ এটা ঘৰ আছে সাগে ষ্টেট অফ পজিশনৰ বাক্যবোৰ যেটা পাৰফেক্ট কন্টিনিউয়াছৰ দৰে ক'ব লগা হয় তেতিয়া আমি বাক্যটো সদায় প্ৰেজেন্ট পাৰফেক্টত কোৱা উচিত ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য কওঁ ধৰক মই যদি ক'ব লগা হয় মই ৰাতিপুৱাৰ পৰা অফিসত আছো বাক্যটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছ আমি এনে ধৰণে ক'ব পাৰো যে I have been staying in office since morning এনে ধৰণে ক'ব পাৰো কিন্তু আমি এই বাক্যবোৰ প্ৰেজেন্ট পাৰফেক্টটো ক'ব পাৰো আমি ক'ব পাৰো যে I have been in office since morning এনে ধৰণে আমি ষ্টেট অফ বিইং বা ষ্টেট অফ পজিশনৰ বাক্যবোৰ আমি প্ৰেজেন্ট পাৰফেক্টত ক'ব পাৰো আপোনালোকে হয়তো এটা এই কনসেপ্টটো নিশ্চয় বুজিলে এতিয়া চাও আমি নেক্সট কনসেপ্টটো Next concept এটা সম্পূৰ্ণ বেসিক কনসেপ্ট হয় আমি প্ৰেজেন্ট পাৰফেক্ট টেন্সত have বা has বা had ব্যৱহাৰ কৰিব লগা হয় আমি কেনে প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ যিমানবোৰ বাক্য হয় বা প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছ টেন্সৰ যিমানবোৰ বাক্য হয় প্ৰত্যেকটো বাক্যতে আমি have has had ব্যৱহাৰ কৰিব লগা হয় টেন্স অনুসৰি আমি have has ব্যৱহাৰ কৰিম টেন্স অনুসৰি আমি had ব্যৱহাৰ কৰিম আৰু টেন্স অনুসৰি আমি will have ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে কৰিম আপোনালোকৰ বাবে দুই তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক ফাৰ্স্ট এক্সাম্পল চাওক কি কৈছে I have completed the task মানে মই কামটো শেষ কৰিলো বুলি কওঁতে আমি I have completed the task ব্যৱহাৰ কৰিলো ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I have informed her parents মানে মই তাইৰ মাক দেউতাকক খবৰ দিলো বুলি কওঁতে আমি প্ৰেজেন্ট পাৰফেক্টত ক'লো I have informed her parents ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I have been in
এই বাক্যটো চাওক I have in this profession মই এই professionটোত আছো ধৰক আপুনি কিবা এটা কৰি আছে আপোনাৰ হেতু profession হয় আপুনি কৈছে যে I have been in this profession for 3 years মানে 3 বছৰ ধৰি মই একেটা professionতে আছো বা এই professionটোতে আছো বুলি কওঁ যে মই বাক্যটো কলো I have been in this profession for 3 years ঠিক তেনে ধৰণে present perfect continuous tense চাওক কি কৈছে He has been working under me এই বাক্যটো চাওক কি কৈছে He has been working under me তেওঁ মোৰ অধীনত কাম কৰি আছে কিমান দিন ধৰি for a few weeks এই বাক্যটো চাওক He has been working under me হি মোৰ অধীনত কাম কৰি আছে for a few weeks আজি কেই সপ্তাহ মান ধৰি তেওঁ মোৰ অধীনত কাম কৰি আছে মানে কাম কৰা কামটো অতীততে ষ্টাৰ্ট হ'ল এতিয়াও চলি আছে এনেকুৱা ক্ষেত্ৰত পাৰফেক্ট টেন্সৰ কাৰণে আমি have has had ব্যৱহাৰ কৰিব পাৰো যদি পাষ্টত কওঁ আমি had ব্যৱহাৰ কৰিম যদি এই সাবজেক্ট কেইটা যিকেইটা সাবজেক্ট আছে এই সাবজেক্ট কেইটা যদি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি have ৰ সলনি has ব্যৱহাৰ কৰিম যদি ফিউচাৰত ক'ব লগা হয় তেতিয়া আমি will have ব্যৱহাৰ কৰিম এইখিনিলৈকে আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে এতিয়া চাও আমি নেক্সট ইউজটো Next আমি খোৱাৰ ক্ষেত্ৰত eat বা drink ব্যৱহাৰ কৰো আমি eat বা drink ব্যৱহাৰ কৰো I drink a glass of water in the morning এনে ধৰণে আমি বাক্য কওঁ I eat my breakfast at 8 o'clock in the morning এনে ধৰণে কওঁ এই eat বা drinkৰ পৰিৱৰ্তে আমি have ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম eat বা drinkৰ সলনি আমি take ব্যৱহাৰ কৰিব পাৰো take বা have আমি যিকোনো এটা ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰো সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে I have 2 cup of tea daily এই বাক্যটো চাওক কি ক'লে I have মানে মই লওঁ মই খাওঁ 2 cup of tea daily মই daily 2 কাপ চাহ খাওঁ মই যদি আপোনাক খুদো how many cups of tea do you take in a day how many cups of tea do you take in a day আপুনি মই do you take in a day কলো আপুনি এটা দিনত কেই কাপ চাহ খায় আপুনি মোক উত্তৰটো দিছে যে I have 2 cups of tea daily I have 2 cups of tea daily মানে মই daily 2 কাপ কৈ চাহ খাওঁ ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I have breakfast at 8 o'clock in the morning at 8 o'clock in the morning মই ৰাতিপুৱা 8 বজাত ব্ৰেকফাষ্ট কৰো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I have breakfast at 8 o'clock in the morning মই আপোনাক ধৰিলো ধৰক আপোনাক সুধি what time do you take breakfast আপুনি কিমান সময়ত ব্ৰেকফাষ্ট খায় আপুনি মোৰ তাৰ এনসাৰ হিচাপে দিছে I have my breakfast at 8 o'clock in the morning and then I go to office আৰু তাৰ পিছত মই অফিচলৈ যাওঁ এনে ধৰণে আপোনালোকে মোক উত্তৰখিনি দিব পাৰে বা যিকোনো ব্যক্তিক এনে ধৰণে উত্তৰ দিব পাৰে এতিয়া চাও আমি নেক্সট ইউজটো Next আমি এনে কিছুমান ওয়ার্ড পাও যিবোৰ ওয়াৰ্ডৰ লগত আমি have ব্যৱহাৰ কৰিব লগা হয় সো আপোনালোকৰ বাবে কিছুমান এক্সাম্পল লৈছো এই এক্সাম্পল খিনিৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পল সব কি কৈছে we have a conversation মানে আমাৰ অলপ আলোচনা আছে যাৰ লগত আলোচনা আছে ইয়াৰ পিছত আপোনালোকে মেনশন কৰিব পাৰে we have a conversation with him with the president with the secretary যি কয় আপোনালোকৰ ইচ্ছা অনুসৰি ক'ব পাৰে ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে I have a bath at 8 o'clock in the morning I have a bath at 8 o'clock in the morning মই ইয়াত টেক ক'ব লাগিছিলে মই ক'ব পাৰো I take a bath at 8 o'clock in the morning এনে ধৰণে ক'ব পাৰো বা মই টেকৰ পৰিৱৰ্তে I have a bath at 8 o'clock in the morning মই ৰাতিপুৱা 8টা বজাত গা ধুও বুলি কওঁতো এনে ধৰণে আমি have ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে চাওক have a seat আপোনালোকে নিশ্চয় শুনিছে বিভিন্ন কনভাৰসেচনৰ মাজত শুনা যায় কোনোবা এজন মানুহ এটা ৰুমলৈ সোমাই আহে তাৰ পিছত যিজন ৰুমটোত বহি থাকে তেখেতে অন্যজন মানুহক কয় যে have a seat মানে বহক বহিবলৈ কোৱাৰ ক্ষেত্ৰত আমি have a seat ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে let's have a fun মানে অলপ ফূৰ্তি কৰো আহা তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো let's have a fun আমি ক'ব পাৰো যে we had a lot of fun আমি বহুত ফূৰ্তি কৰিলো তেনে ধৰণে আমি বাক্যখিনি পাষ্টটো ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে let's have a walk অলপ খোজ কাঢ়ো আহা তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো let's have a walk বা আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্যখিনি কৈ থাকো যে I go for a walk বা I am walking now মই এটা খোজ কাঢ়ি আছো মই বাক্যটো have লগাইও ক'ব পাৰো I am having a walk right now এনে ধৰণৰ আমি বাক্যখিনি ক'ব পাৰো এতিয়া চাও আমি ইয়াৰ নেক্সট ইউজটো নেক্সট আমি have ইউজ কৰো have to বা has to বা had to হিচাপে have to has to had to সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই দুটা এক্সাম্পলৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা লাগিব বুলি ক'ব লগা হয় মই আমুকটো কৰিব লাগিব মই আজি আবেলিলৈকে কামটো কৰিব লাগিব এনে ধৰণৰ বাক্য
ক'বলৈ যাওঁতে আমি have to, has to বা had to ব্যৱহাৰ কৰিব লগা প্ৰেজেন্টত আমি ব্যৱহাৰ কৰোঁ have to বা has to আৰু পাষ্টত ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰোঁ had to আমি কেনেদৰে ব্যৱহাৰ কৰোঁ সো ফাৰ্স্ট এক্সাম্পল চাওক কি কৈছে I have to finish the task I have to finish the task মই কামটো শেষ কৰিব লাগিব কেতিয়ালৈ শেষ কৰিব লাগিব I have to finish the task by this evening মানে আজি আবেলি লৈকে মই কামটো শেষ কৰিব লাগিব তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I have to finish the task by this evening আজি আবেলি লৈকে কামটো শেষ কৰিব লাগিব যেতিয়া আমি কৰিব লাগিব কৰিব লগা আছে এনে ধৰণে ক'বলৈ যাওঁ তেতিয়া আমি প্ৰেজেন্টৰ কাৰণে have to বা has to ইউজ কৰিম আৰু পাষ্টৰ কাৰণে আমি had to have has ৰ past form had to ব্যৱহাৰ কৰিম ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে he has to save her life হি তাইৰ জীৱনটো ৰক্ষা কৰিব লাগিব তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো he has to save her life হি তাইৰ জীৱনটো ৰক্ষা কৰিব লাগিব বা কৰিব লগা আছে যদি পাষ্টত কম মই কম যে he had to save her life মাত্ৰ এই have has to হে আপোনাৰ পাষ্টলৈ গুচি যাব অন্য বাক্যৰ কোনো ভাৰ্ব কোনোটো পাৰ্ট পাষ্টলৈ যাব নোৱাৰে সো মই বাক্যটো ক'ব পাৰো he had to save her life এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো যদি আমি এই বাক্যখিনি নেগেটিভত ক'বলৈ যাওঁ তেতিয়া আমি কি কৰিম যদি প্ৰেজেন্টত হয় তেতিয়া do not বা doesn't ইউজ কৰিম সো এই বাক্যটো চাওক মই যদি নেগেটিভ কৰো I don't have to কম মই ক'ব লাগিব I don't have to finish the task by this evening মোৰ আজি আবেলিলৈকে এই কামটো শেষ কৰিব লগা নাই ঠিক তেনে ধৰণে এই বাক্যটো যদি আমি পাষ্টত কওঁ তেতিয়া আমি ক'ব পাৰো he doesn't have to doesn't ইউজ কৰি দিয়াৰ লগে লগে এই has to টো হৈ পৰিব have to তেতিয়া আমি কম he doesn't have to save her life হি তাইৰ জীৱনটো ৰক্ষা কৰিব লগা নাই যদি পাষ্টত কওঁ he didn't have to save her life তাৰ মানে তাইৰ জীৱনটো ৰক্ষা কৰিব লগা নাছিল এনে ধৰণে আপোনালোকে বিভিন্ন টেন্সত এই বাক্যবোৰ ফৰ্ম কৰি চাবলৈ যত্ন কৰক আপোনালোকৰ বাবে কনসেপ্টবোৰ ডেফিনেটলি ইজি হৈ আহিব এতিয়া চাও আমি নেক্সট ইউজটো নেক্সট আমি have has ব্যৱহাৰ কৰো পেসিভ সেন্টেন্সৰ ক্ষেত্ৰত পেসিভত যেতিয়া আমি ক'ব লগা হয় ধৰক আপুনি কাৰবাক সুধিলে যে ভাত বাহিলে নে ভাত বাহিলে কোনে বাহিলে কি কথা আমি তাৰ বিষয়ে কোৱা নাই তাইক হস্পিটেললৈ লৈ গ'ল বা লৈ যোৱা হ'ল কোনে নিলে তাৰ বিষয়ে আমি মেনশন কৰা নাই সেন্টেন্সটোত যেতিয়া এনে ধৰণে সেন্টেন্সটোত আমি কোনে কামটো কৰিলে তাৰ বিষয়ে মেনশন নকৰো তেতিয়া আমি বাক্যখিনি সদায় পেসিভত ফৰ্ম কৰিব লগা হয় সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট সেন্টেন্স চাওক কি কৈছে she has been taken to hospital এই বাক্যটো চাওক কি কৈছে she has been taken তাইক লৈ যোৱা হ'ল বাক্যটো কি কৈছে she has been taken present perfect tense or passive voice যেতিয়া আমি present perfect tense or বাক্য এটা passive কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি has been ব্যৱহাৰ কৰিব লগা হয় she has been taken to hospital তাইক হস্পিটেললৈ লৈ যোৱা হ'ল কোনে লৈ গ'ল তাৰ পিছত আপোনালোকে বাই লগাই ক'বও পাৰে নক'বও পাৰে she has been taken to hospital তাইক হস্পিটেললৈ লৈ যোৱা হ'ল ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক আমি কেতিয়াবা সুধো যে ভাত বাহিলে নে ভাত বাহিলে আমি কোনে বাহিলে কি কথা তাৰ বিষয়ে কোৱা নাই তেতিয়া আমি যেতিয়া কম যে ভাত বাহিলে বুলি বা ৰাতিৰ আহাৰ বাহিলে বুলি তেতিয়া আমি ক'ব পাৰো যে dinner has been served ভাত বাহিলে বা ভাত বহা হ'ল তেনেকুৱা ক্ষেত্ৰত আমি এনে ধৰণে বাক্যবোৰ পেসিভত ক'ব লগা হয় আমি কেতিয়াবা আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য কওঁ যে কাপোৰবোৰ ধুলে ৰুমটো সাফ কৰিলে এনে ধৰণৰ বাক্য ক'ব লগা হয় বা ৰুমটো মচিলে the room has been mopped ৰুমটো মচা হ'ল এনে ধৰণৰ বাক্যখিনি আমি আমাৰ ডেইলি লাইফত ক'ব লগা হয় এতিয়া চাও আমি নেক্সট ইউজটো আৰু হেভৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ইউজ এজ এ কজেটিভ ভাৰ্ব হিচাপে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে মই চুলি কটুৱালো মই চুলি কাটিলো মই নিজে নিজৰ চুলি কটা নাই মই বাৰবাৰৰ হটুৱাই নাপিতৰ হটুৱাই মোৰ চুলি কটুৱাই আনিলো আই কাট মাই হেয়াৰ আমি ক'লে ভুল হৈ যাব গতিকে এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ক'ব পাৰো এই হেভ কজেটিভ ভাৰ্বৰ দ্বাৰা আমি বুজিবলৈ যত্ন কৰো যেতিয়া আমি হেভ টু এজ এ কজেটিভ ভাৰ্ব হিচাপে ইউজ কৰিম এই বাক্যটোৰ অৰ্থ ওলাই মই কামটো কৰা নাই মই অন্য কাৰোবাৰ হটুৱাই কামটো কৰোৱালো ধৰক আপুনি কৈছে যে মই মোৰ চুলি কটুৱালো মই মোৰ ল্যাপটপটো ৰিপেয়াৰ কৰোৱালো বা ৰিপেয়াৰ কৰোৱাম বা ৰিপেয়াৰ কৰোৱাইছিলো আপুনি আপোনাৰ ল্যাপটপটো নিজে ৰিপেয়াৰ কৰোৱা নাই অন্য কোনোবাই আপোনাক ৰিপেয়াৰ কৰি দিছে মেকানিকে ৰিপেয়াৰ কৰি দিছে আপুনি আপোনাৰ চুলি নিজে কটা নাই আপোনাৰ চুলি কোনো বাৰবাৰে কাটি দিছে সো তেনেকুৱা ক্ষেত্ৰত আমি এই হেভ বা গেট ইয়াৰ আগৰ ভিডিওটোত আমি গেটৰ বিষয়ে ডিসকাস কৰি আহিছিলো গেট এজ এ পজিটিভ ভাৰ্ব হিচাপে ব্যৱহাৰ কৰিব পাৰো আৰু হেভও আমি এনে ধৰণৰ বাক্যত ব্যৱহাৰ কৰিব পাৰো
আমি যেতিয়া cousative verb হিচাপে ইউজ কৰিবলৈ যাওঁ সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটাৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰোঁ সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I am going to এই বাক্যটো চাওক I am going to মানে মই কৰিবলৈ লৈছো I am going to have my hair cut tomorrow এই বাক্যটো চাওক কি কৈছে I am going to have my hair cut tomorrow মই মোৰ চুলি অহা কালিলৈ কটোৱাম মই কাটিম বুলি কোৱা নাই মই কটোৱাম মোক কোনোবাই কাটি দিব তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I am going to have my hair cut tomorrow মই অহা কালিলৈ চুলি কটোৱাম আপুনি যদি কয় মই মোৰ চুলি কটোৱালো I had my hair cut আৰু ভাৰ্বটো সদায় লাষ্টত থাকিব ভাৰ্বৰ সদায় থাৰ্ড ফৰ্ম হে ব্যৱহাৰ হ'ব এনে ধৰণৰ বাক্যক আমি জেনাৰেলি পেসিভত কওঁ আৰু এই পেসিভত কোৱা বাক্যবোৰত আমি ভাৰ্বটো সদায় শেষত ব্যৱহাৰ কৰোঁ আৰু ভাৰ্বটোৰ আমি থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পলটো চাওক কি কৈছে I need to have মোৰ এটা কৰাৰ প্ৰয়োজন আছে কি কৰাৰ প্ৰয়োজন আছে I need to have the laptop repaired I need to have the laptop repaired মানে বাক্যটো কি কৈছে মোৰ ল্যাপটপটো ৰিপেয়াৰ কৰোৱাৰ প্ৰয়োজন আছে মোৰ ল্যাপটপটো ৰিপেয়াৰ কৰোৱাৰ প্ৰয়োজন আছে মই নকৰো অন্য কোনোবাই মোৰ ল্যাপটপটো ৰিপেয়াৰ কৰি দিব তেনেকুৱা ক্ষেত্ৰত মই কৈছো I need to have the laptop repaired ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো মই মোৰ ঘৰটো ৰং কৰোৱালো মই মোৰ ঘৰটো ৰং কৰোৱালো মই ৰং কৰা নাই অন্য কোনো ব্যক্তি আহি মোৰ ঘৰটো ৰং কৰি দিছে তেনেকুৱা ক্ষেত্ৰত মই ক'ব লাগিব I had my house painted মই মোৰ কাপোৰবোৰ ধুৱালো মই ধুৱা নাই কোনোবা ধুবাই ধুই দিছে অন্য কোনোবাই ধুই দিছে সো তেতিয়া মই ক'ব লাগিব I had my clothes washed মই মোৰ কাপোৰবোৰ ধুৱালো এনে ধৰণে আপোনালোকে বিভিন্ন বাক্য ক'বলৈ যত্ন কৰক যিকোনো টেন্সত আপোনালোকে বাক্যখিনি ক'ব পাৰিব আপোনালোকে ফিউচাৰত হলে ফিউচাৰত ক'ব পাৰিব ধৰক মই যদি কওঁ মই মোৰ ঘৰটো ৰং কৰোৱাম I will have my house painted ঠিক তেনে ধৰণে মই যদি পাষ্টত কওঁ বা মডেল ভাৰ্ব ইউজ কৰোঁ মই যদি কওঁ মই মোৰ ঘৰটো ৰং কৰোৱা উচিত I should have my house painted এনে ধৰণে আমি ক'ব পাৰোঁ বা I should get my house painted এনে ধৰণেও ক'ব পাৰোঁ যদি পাষ্টত ক'বলৈ যাওঁ এনে ধৰণৰ মডেল ভাৰ্বৰ বাক্যখিনি পাষ্টত ক'বলৈ যাওঁ তেতিয়া আমি ক'ব পাৰোঁ I should have got my house painted মই মোৰ ঘৰটো ৰং কৰোৱা উচিত আছিল এনে ধৰণেও আমি পাষ্টতো ক'ব পাৰোঁ আশা কৰো এই এক্সাম্পলখিনিৰ মাধ্যমেৰে আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি হ্যাভ বিভিন্ন কাৰণত কেনেদৰে ব্যৱহাৰ কৰিব পাৰোঁ আৰু আপোনালোকে এনে ধৰণে বিভিন্ন কাৰণত হ্যাভ ব্যৱহাৰ কৰিবলৈ যত্ন কৰক ডেফিনেটলি আপোনালোকৰ কমিউনিকেশ্যন স্কিল ইনহেন্স কৰিব পাৰিব যদি ভিডিওটো ভাল পালে প্লিজ লাইক কৰি সকলোৰে মাজত শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে